শিক্ষাৰ ক্ষেত্ৰত আমি এটা ডাঙৰ সিদ্ধান্ত ল'ব খুজিছোঁ। সেইটো হ'ল অহা বছৰৰ পৰা ৰাষ্ট্ৰীয় শিক্ষানীতিত আমি 9, 10, 11, 12 যিটো ছিনিয়ৰ ছেকেণ্ডাৰী স্কুল, সেই ব্যৱস্থাটো আমি প্ৰৱৰ্তন কৰিব খুজিছোঁ। তাৰমানে ৰাজ্যখনৰ প্ৰতিখন হাইস্কুলে এতিয়া হায়াৰ ছেকেণ্ডাৰী হ'ব আৰু ৰাজ্যখনৰ প্ৰতিখন জুনিয়ৰ কলেজে এতিয়া 9, 10 থাকিব। কিমান স্কুল আমাক লাগিব? 5,600 স্কুল আছে, ইমান স্কুল আমাক নালাগে। হয়তো ক'ৰবাত এমেলগামেশ্যন কৰিব লাগিব, ক'ৰবাত আপগ্ৰেড কৰিব লাগিব, বাট এপ্ৰিল 2022 যেতিয়া আমি কলেজ খুলিম, আমাৰ প্ৰচেষ্টা থাকিব যাতে আমি ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলৰ কনচেপ্টটো আৰম্ভ কৰিব পাৰোঁ। আজি কেবিনেটে সেই বিষয়ত সিদ্ধান্ত লৈছে যাতে 9, 10, 11, 12 আমি নিউ এডুকেশ্যন পলিচি মতে কাম কৰিব পাৰোঁ। ইয়াত বহুত ডাঙৰ কৰ্মযজ্ঞ কৰিব লাগিব, সেবা আৰু কাউন্সিলৰ বিলয় হ'ব লাগিব। 9, 10, 11, 12 মানে বিদ্যালয়বিলাকত পোষ্ট গ্ৰেজুৱেট টিচাৰ বহুত বেছি লাগিব। এই গোটেইখিনি কাম আমি কৰিবৰ বাবে গৈ আছোঁ আৰু এই ক্ষেত্ৰত আমি নিশ্চিতভাৱে সিদ্ধান্ত আমি ল'ম আৰু সেই সিদ্ধান্তত আমি সফল হ'ম।